হাতে হাতে এছঅপিৰ নথি লৈ সাজু নিচামুক্তি কেন্দ্ৰ। পিছে নিচামুক্তি কেন্দ্ৰৰ নথি ল'বলৈ আয়ুক্ত কাৰ্যালয়ত নাই নডেল বিষয়া। বাৰে বাৰে আয়ুক্ত কাৰ্যালয়লৈ গৈ বিমুখ নিচামুক্তি কেন্দ্ৰৰ গৰাকী। ডি চি অফিচত গৈছিলোঁ, তাত এজন নডেল অফিচাৰ দিব লাগে, নডেল অফিচাৰ দিয়া নাই, কোৰ্ডিনেশ্যনটো একদম নাই। মই কৈছোঁ মানে মই যিটো ভাবিছোঁ। ৰাজ্যত যধে মধে গঢ়ি উঠিছে নিচামুক্তি কেন্দ্ৰ। কাঠফুলাৰ দৰে গঢ়ি উঠা নিচামুক্তি কেন্দ্ৰসমূহত অবাধ হাৰত সংঘটিত হৈছে অন্যায়কৰ অপৰাধমূলক ঘটনা। নিচামুক্তি কেন্দ্ৰসমূহ নিয়ন্ত্ৰণত ৰাখিবলৈ জুলাই মাহত ৰাজ্যৰ সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগে প্ৰকাশ কৰিছিল এখন এছঅপি। এছঅপিখন একদম ফেণ্টাষ্টিক এছঅপি দিছে ৰিহেব চেণ্টাৰৰ পৰা। তাৰ যোনটো ট্ৰিটমেণ্টৰ মানদণ্ডটো সাংঘাটিক গ্ৰ' হ'ব। চৰকাৰৰ এই এছঅপি অনুসৰি 1 আগষ্টৰ পৰা নিচামুক্তি কেন্দ্ৰ পৰিচালিত হ'ব চৰকাৰৰ নীতি নিৰ্দেশত। চৰকাৰী নীতি নিৰ্দেশ পালন নকৰা প্ৰতিটো কেন্দ্ৰত ওলমিব তলা। তাৰ পূৰ্বে প্ৰতিটো নিচামুক্তি কেন্দ্ৰই জিলা আয়ুক্ত কাৰ্যালয়ত দাখিল কৰিব লাগিব নথি। জিলা আয়ুক্ত কাৰ্যালয়ত দাখিল কৰা নথিৰ ভিত্তিতহে সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগে অনুমোদনৰ বাবে দিব আপত্তিবিহীন পত্ৰ। ৰাজ্যৰ সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগে জাৰি কৰা নীতি নিৰ্দেশৰ এমাহ সম্পূৰ্ণ হ'ল। পিছে NOC প্ৰদান কৰাটো দূৰৰ কথা। বিগত এমাহে ৰাজ্যত অবাধে গঢ়ি উঠা নিচামুক্তি কেন্দ্ৰৰ নথি গ্ৰহণ প্ৰক্ৰিয়াই আৰম্ভ নহ'ল। তাত এজন নডেল অফিচাৰ দিব লাগে, নডেল অফিচাৰ দিয়া নাই। উল্লেখযোগ্য যে চৰকাৰী এছঅপি অনুসৰি নিচামুক্তি কেন্দ্ৰত এতিয়াৰে পৰা বাধ্যতামূলক চিকিৎসক আৰু 25 গৰাকী লোকৰ বিপৰীতে 2 গৰাকী নাৰ্ছ। ৰিহেবৰ পৰা ওলাই অহাৰ 3 বছৰৰ পিছতহে কোনো লোকে খুলিব পাৰিব নিচামুক্তি কেন্দ্ৰ। চিকিৎসকৰ স্বাক্ষৰ অবিহনে কোনো লোক বাহিৰ হ'ব নোৱাৰিব নিচামুক্তি কেন্দ্ৰৰ পৰা। লগতে প্ৰতিটো নিচামুক্তি কেন্দ্ৰ 24 ঘণ্টাই হ'ব লাগিব চাফ চিকুণ আৰু স্বাস্থ্যসন্মত। নিচামুক্তি কেন্দ্ৰত ভৰ্তিৰ সময়ত ৰোগীৰ HIV পৰীক্ষা বাধ্যতামূলক। পিছে কঠোৰভাৱে চৰকাৰে নীতি নিৰ্দেশ জাৰি কৰিলে হয়, কিন্তু কাৰ্যকৰী কৰাৰ কোনো ব্যৱস্থাই নল'ব। নথি পৰীক্ষণ আৰু NOC দায়িত্ব প্ৰদান কৰিবলৈ ৰাজ্য চৰকাৰে দায়িত্ব দিছিল সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ সঞ্চালকক। ৰাজ্যত ড্ৰাগছ আৰু মাদক দ্ৰব্য নিবাৰণী পৰিষদ থকাৰ পিছতো গুৰুত্বপূৰ্ণ এই বিষয়ত দায়িত্ব প্ৰদান কৰিছিল সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগৰ সঞ্চালকক। পিছে এনে গুৰুত্বপূৰ্ণ বিষয়ত দায়িত্ব প্ৰদানৰ পিছতো কিয় সোপাঢিলা নীতিত চলিছে সামাজিক ন্যায় আৰু সবলীকৰণ বিভাগ? তাত আহি পৰিছে এতিয়া সন্দেহ। বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত। News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই News18 এপ।